নমস্কাৰ, মই ডক্টৰ ৰজী দন্ত বিশেষজ্ঞ আৰু আজি শিখামণি দত্ত 6372 তাইৰ কমেণ্টটো তুলি লৈছোঁ। যদি গাম ইনফেকশ্যন হয় তেন্তে ভাল হয়নে? অভিয়াছলি হয়, যদিহে আপোনাৰ দাঁতৰ আলু ইনফেকশ্যন হয়, গাম ইনফেকশ্যন হয় তেতিয়াহ'লে ভাল হৈ যাব। কিন্তু কিমানখিনি হৈছে তাৰ ওপৰত ডিপেণ্ড কৰি আপোনাৰ মানে ভাল হ'বলৈ কিমান সময় লাগিব সেইখিনি ক'ব পৰা যাব। সেই গতিকে এবাৰ কিমান ইনফেকশ্যন হৈছে সেইটো চাই লোৱাৰ পাছত আপোনাৰ যিকোনো এগৰাকী ডক্টৰে ধুনীয়াকৈ আপোনাক এডভাইচ কৰিব, মেডিচিন দিব। যদিহে আপোনাৰ পাইৰিয়া হৈ গাম ইনফেকশ্যন হৈছে, দাঁতৰ আলুবিলাকৰ তাতে কেলকুলাছ প্লেক জমা হৈ আছে, তেতিয়াহ'লে আপোনাৰ দাঁতখিনি ক্লিনিং কৰিব লাগিব। ক্লিনিং কৰাৰ পাছত দাঁতৰ আলুত দিয়া মলম আপুনি লগাব লাগিব। দাঁতৰ আলুৰ কাৰণে আপোনাৰ এণ্টিবায়'টিক বা মেডিচিন যিখিনি লাগে সেইখিনি দিয়া হ'ব, লগতে মাউথৱাছ দিয়া হ'ব। আৰু সেইকেইটা কৰাৰ লগতে আপোনাৰ দাঁতখিনি চাফা কৰাৰ পাছত মাউথৱাছ, অইনমেণ্ট, মলম কেনেকৈ লগাব লাগিব তাৰে বিষয়ে আপোনাক ডক্টৰে কি এডভাইচ কৰিব। আৰু সেইখিনি আপুনি কৰিলে আপোনাৰ যিটো দাঁতৰ আলু ইনফেকশ্যন হয়, গাম ইনফেকশ্যন হয়, দাঁতৰ আলুৰ যি বেমাৰ পাইৰিয়া, এই গোটেইখিনি আপোনাৰ ভাল হৈ যাব। কোনো বিশেষ চিন্তা কৰিব নালাগে, খুব কম সময়ৰ ভিতৰতে ট্ৰিটমেণ্টটো হৈ যাব। কিন্তু ধৰক যদি বেছি প্ৰব্লেম থাকে, দাঁতৰ আলুবিলাক বেছি তললৈ গুচি যায়, তেতিয়াহ'লে কিন্তু আপোনাৰ ধৰক মাছাজ কৰিলেও আগৰ নিচিনা একেবাৰে ওপৰলৈ নাহিব। কিন্তু যদি অলপ অলপ গৈছে আৰু তেতিয়া বহুত বেছি ইনফেকশ্যন নাই, অলপ অলপ আলুখিনি অলপ অলপহে তললৈ গৈছে, বহুত বেছি ইনফেকশ্যন নাই, লগতে পাইৰিয়া অলপ আছে, দাঁতখিনি দাঁত যদি হিলা নাই, তেতিয়াহ'লে কোনো ধৰণৰ ইমান প্ৰব্লেম নহয়। তেতিয়া আপোনাৰ দাঁতৰ আলুখিনি ধুনীয়াকৈ এনেকৈ মাছাজ কৰি তলৰ আলুখিনি এনেকৈ এনেকৈ মাছাজ কৰিব, ওপৰ আলুখিনি এনেকৈ এনেকৈ মাছাজ কৰিব। যিটো অইনমেণ্ট দিয়া হয়, যিটো মলম দিয়া হয়, সেই মলমটোৱেদি ধুনীয়াকৈ দিনত তিনিবাৰকৈ মাছাজ কৰিব, মালিচ কৰিব। আৰু মালিচ কৰি পেলাই মলমটো লগাই থ'ব প্ৰায় আধা ঘণ্টামান। তাৰপাছত ৰাতি ধুনীয়াকৈ আৰামছে ব্ৰাছ কৰিব, বহুত জোৰকৈ ব্ৰাছ নকৰিব, এনেকৈ ৰাউণ্ড মচনত ধুনীয়াকৈ দাঁতৰ প্ৰতিটো চাৰ্ফেচ চফা হোৱাকৈ ধুনীয়াকৈ দাঁতখিনি ব্ৰাছ কৰিব আৰু মাউথৱাছ ইউজ কৰিব। মাউথৱাছ কৰাৰ পাছত মলম লগাই ধুনীয়াকৈ মালিচ কৰি শুই যাব পাৰিব। অইল পুলিং কৰাৰ অভ্যাস কৰিব যদিহে আপোনাৰ গাম ইনফেকশ্যন হয়। অইল পুলিঙৰ বিষয়ে মই অন্য এটা ভিডিঅ'ত অলৰেডি কোৱা আছে। অইল পুলিং মেইনলি আপুনি ভাৰ্জিন কোকোনাট অইল, এটা নাৰিকল তেল থাকে, সেই নাৰিকল তেলটো সহায়ত কৰিব পাৰে। ধুনীয়াকৈ আপুনি মুখখন কুলকুলি কৰিলে নাৰিকল তেলেদি কমচে কম 5 মিনিটমান, 5-10 মিনিট নাৰিকল তেলখিনি আপুনি মুখৰ ভিতৰত থৈ পেলাই ধুনীয়াকৈ আপুনি কুলকুলি কৰিলে, ইফালৰ পৰা সিফালে নাৰিকল তেলখিনি ঘূৰাই থাকিলে, তাৰপাছত ধুনীয়াকৈ মালিচ কৰিলে, মালিচ কৰাৰ পাছত প্ৰায় 10-15 মিনিটমান ডেইলি দুবাৰকৈ যদি মালিচ কৰে, তেতিয়াহ'লে আপোনাৰ দাঁতৰ যি আলু ইনফেকশ্যন হয় সেইটো বহুত পৰিমাণে কম হৈ যাব। আজিলৈ আহিছোঁ, নমস্কাৰ।